নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পি এম ক্ৰাফ্ট এণ্ড ক্ৰিয়েশ্যনছলৈ। আজি মই আপোনালোকৰ লগত এই চাদৰ মেখেলাযোৰ মই কেনেদৰে বনাইছোঁ তাকে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তাৰ বাবে মই লৈছিলোঁ এনেকুৱা এখন মেখেলা। মেখেলাখন মোৰ 150 পৰিছিলে চাগে, আৰু লগত লৈছোঁ এনেকুৱা ধৰণৰ এযোৰ চাদৰ মেখেলা। এইযোৰো বৰ বেছি দাম নহয়, মাৰ্কেটত ইজিলি এভেইলেবল হয়। কাপোৰযোৰ এনেধৰণে মই বনাইছোঁ। মই কাপোৰযোৰ চিলোৱা কৰা এইবিলাক মই ভিডিঅ' কৰা নাই, মাত্ৰ কাপোৰযোৰ মই আইডিয়াটোহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আচলকেইটাত এনেধৰণে ডাঙৰকৈ পাৰিটো লগাই বাকীখিনি কাপোৰ মই এনেধৰণে মিহি মিহিকৈ ছাইডত লগাইছোঁ আৰু মাজতো এনেধৰণে দি দিছোঁ। আৰু দহিটো মই বটিছোঁ ক'লা আৰু সেউজীয়া ৰং দি পেলাই, আৰু মাজত অলপ অলপ ৰুলেক্স দিছোঁ যিহেতু কাপোৰযোৰত সেউজীয়া আৰু ক'লা আছিলে। এইযোৰ হৈছে কাপোৰযোৰৰ ফাইনেল লুক। কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। আৰু এইটো হৈছে ব্লাউজটোৰ এইটো বেক ছাইডটো। কাপোৰে অকণমান কম হৈ গ'ল, সেইকাৰণে মই বেক ছাইডটোত এনেধৰণে দিলোঁ, এডাল ৰছী দিছোঁ, একেবাৰে চিম্পুলকৈ চিলাইছোঁ ব্লাউজটো। আৰু ফ্ৰণ্ট ছাইডটোত কাপোৰযোৰৰ লগত যিটো ব্লাউজ পিচ আহিছিলে তাৰ পৰা অকণমান হালধীয়া কাপোৰ ইয়াত দি পেলাই এনেধৰণে মই ডিজাইনটো বনাইছোঁ। মোৰ আইডিয়াটো আপোনালোকৰ কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি পেলাই। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এইটো হৈছে ব্লাউজৰ ফ্ৰণ্ট ছাইডটো, মই প্ৰিন্সেছ কাট দি পেলাই চিলাইছোঁ ব্লাউজটো। আৰু এইটো হৈছে বেক ছাইডটো। মোৰ ইনষ্টা আইডিটো ফ'ল' কৰি ৰাখিব, তাতো মই এনেকুৱা ধৰণৰ বিভিন্ন ফটো ভিডিঅ' আপলোড কৰি থাকোঁ।